অসম চৰকাৰৰ তৰফৰ পৰা বিশেষ প্ৰচেষ্টা লোৱাৰ পৰিকল্পনা ইতিমধ্যে প্ৰস্তুত কৰা হৈছে, যিটো কথা আমাৰ জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াই বিভাগৰ অভিযন্তাসকলক নিৰ্দেশ দিছে। আৰু আজি এই সমগ্ৰ মাজুলীতে যিবিলাক ঠাইত তীব্ৰ ৰূপত খহনীয়া চলি আছে, ইয়াক ৰোধ কৰি পেলাই মাজুলীক নিৰাপত্তা কেনেধৰণে নিশ্চিত কৰিব পাৰি এই সন্দৰ্ভত অসম চৰকাৰৰ তৰফৰ পৰা আমাৰ অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নিৰ্দেশত আজি অসম চৰকাৰৰ দুগৰাকী জ্যেষ্ঠ মন্ত্ৰী পীযুষ হাজৰিকা আৰু বিমল বৰা আহিছে, লগতে লখিমপুৰৰ সাংসদ প্ৰদান বৰুৱা ডাঙৰীয়া আহিছে। মই তেখেতসকলক ধন্যবাদ জনাইছোঁ আৰু মোৰ দৃঢ় বিশ্বাস যে আগন্তুক দিনত মাজুলী ৰাইজৰ সহযোগত অসম চৰকাৰে প্ৰস্তুত কৰা পৰিকল্পনাক সঠিকভাৱে ৰূপায়ণ কৰি মাজুলীক এই খহনীয়াৰ পৰা ৰক্ষা কৰিব।